নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাই ভালে আছা নহয় মই ৰিমা দাস পূব নলবাৰী শিক্ষা খণ্ডৰ অন্তৰ্গত নিষ্ঠানা মধ্য ইংৰাজী বিদ্যালয়ৰ এগৰাকী সহকাৰী শিক্ষয়িত্ৰী মই আজি তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অন্তৰ্গত পাঠ নং দহ তিনিটা মাছৰ কাহিনী নামৰ পাঠটি তোমালোকৰ লগত আলোচনা কৰিম তোমালোকে আটাই মনোযোগ দিবা আৰু তোমালোকে সাধু শুনি ভাল পোৱা নোপোৱা নিশ্চয় ভাল পোৱা নহয় জানো গতিকে আজি মই এই কাহিনীটো তোমালোকক সাধু আকাৰে কওঁ তোমালোকে ধুনীয়াকৈ মনোযোগ দিবা যে এখন বিলত বহুত মাছ আছিল আৰু সেই মাছবোৰৰ লগতে তিনিটা ডাঙৰ ডাঙৰ মাছ আছিল আৰু সেই তিনিটা একেলগে বহুদিন ধৰি একেলগে বসবাস কৰি আছিল এতিয়া বসবাস কৰি থকা মানে কি জানানে যে একেলগে তেওঁলোকে বহুত দিন আছিল এতিয়া সেই মাছ তিনিটাৰ নাম মই তোমালোকক বৰ্ডত লিখি দিছোঁ তোমালোকে মনত ৰাখিবা দেই আৰু ভালকৈ চাই লোৱা মাছ তিনিটাৰ নাম আছিল অনাগত বিধাতা প্ৰত্যুৎপন্নমতী আৰু জঠভৱিষ্য এদিন অনাগত বিধাতাই বিলত সাঁতুৰি সাঁতুৰি থাকোঁতে কেইজনমান মাছমৰীয়াই বিলৰ পাৰেৰে কথা পাতি যোৱা অনাগত বিধাতাই শুনিলে মাছমৰীয়া কেইজনে কি কথা পাতিছিল জানানে মাছমৰীয়া কেইজনে কৈছিল যে এই বিলখনত হয়তো বহুদিন কোনেও মাছ মৰা নাই ইয়াৰ মাছবোৰ কিজানি বহুত ডাঙৰ হৈছে গতিকে কালি আমি ৰাতিপুৱা আহি এই বিলখনৰ গোটেইবোৰ মাছ মাৰি লৈ যাম যেতিয়া অনাগত বিধাতাই মাছমৰীয়াৰ এই কথাখিনি শুনিলে তেতিয়া অনাগত বিধাতা বহুত ভয় খালে তেতিয়া ভয় খাই বেগাবেগিকৈ গৈ কি কৰিলে তেওঁৰ লগৰ মাছবোৰক মাতি আনি কথাটো ক'লে যে মই কেইজনমান মাছমৰীয়াই কথা পাতি যোৱা শুনা পাইছোঁ যে তেওঁলোকে কৈ কৈ গৈ আছিল যে কালি ৰাতিপুৱা বোলে আহি আমাৰ বিলৰ গোটেইবোৰ মাছ মাৰি লৈ যাব গতিকে আমি এতিয়া আমাৰ পৰিয়াল আৰু আমাৰ নিজৰ সুৰক্ষাৰ কথা চিন্তা কৰি আমি ওচৰৰে থকা আন এখন বিললৈ গুচি যাওঁ বলা বুলি অনাগত বিধাতাই বাকী মাছবোৰৰ আগত ক'লে কাৰণ তেওঁ কৈছিল যে যদিও আমাৰ এই বিলখন আমাৰ পিতামহসকলৰ হয় তথাপিও আমি আমাৰ বিপদৰ সংকেত পাইছোঁ গতিকে আমি এই বিলখন এৰি থৈ অতি সোনকালে গুচি যাব লাগিব বুজি পাইছানে এইখিনি কথা অনাগত বিধাতাই বাকী মাছবোৰৰ আগত কৈ আছিলে তেতিয়া প্ৰত্যুৎপন্নমতীয়ে অনাগত বিধাতাৰ কথাটোত সমৰ্থন জনাই ক'লে অঁ আপুনি ঠিকেই কৈছে আমি আমাৰ পৰিয়ালৰ কথা আৰু আমাৰ নিজৰ কথা চিন্তা কৰি আমি আজি ৰাতিয়ে এই বিলখন এৰি ইয়াৰ পৰা গুচি যাম কাৰণ আমি কি কৰিব লাগিব আমিতো জীয়াই থাকিব লাগিব নহয় জানো সেনেকৈ প্ৰত্যুৎপন্নমতীয়ে অনাগত বিধাতাৰ আগত কৈ আছিল যে আমি আমি জীৱ আমাৰ নিজৰ জীৱনটোক ভাল পাওঁ গতিকে আমি কি কৰিম আমি আজি ৰাতিয়ে এই বিলখন এৰি আমি গুচি যাম কিন্তু এই অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতীৰ কথাটো জঠভৱিষ্যই ভাল পোৱা নাছিল এই অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতীৰ কথা জঠভৱিষ্যই কি কৰিছিল অলপ উপলুঙা কৰিছিল তেওঁ হাঁহি হাঁহি কৈছিল যে মই কিন্তু তোমালোকৰ কথা কি নকৰোঁ সমৰ্থন নকৰোঁ মানুহৰ মুখৰ কথাতে জানো আমি আমাৰ পূৰ্বপুৰুষৰ এই বিলখন এৰি যাওঁ নাযাওঁ তেওঁ মানে জঠভৱিষ্যই কৈছিল যে মই এৰি নাযাওঁ এই বিলখন কাৰণ এইখন আমাৰ পূৰ্বপুৰুষ মানে আমাৰ ককা আইতা বা আমাৰ মা দেউতা তেওঁলোকৰ আমি সেইকাৰণে কি নকৰোঁ এইখন বিল এৰি নাযাওঁ বুলি কোনে কৈছিলে জঠভৱিষ্যই কৈছিলে তেওঁ আকুৰ গোচ তেওঁ এৰি নাযায় কিন্তু জঠভৱিষ্যৰ কথাটো অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতীয়ে মনে মনে ভাল নাপালে কাৰণ তেওঁলোকে কি কৰিছিল নিজৰ জীৱনটো ভাল পাইছিল হয় নাই সেইকাৰণে তেওঁলোক দুয়োজনে গুচি যাব বিচাৰিছিল কিন্তু যেতিয়া জঠভৱিষ্যই সেনেকৈ ক'লে যে মই ইয়াৰ পৰা নাযাওঁ মই এই বিলতে থাকিম আৰু জঠভৱিষ্যই কি কৈছিল জানানে যে যদি আমাৰ ভাগ্যত মৃত্যু থাকে বা আমি যদি মৰিবলগীয়া থাকে তেতিয়াহ'লে আমি হয়তো ঘৰৰ ভিতৰত সুৰক্ষিত স্থানত থাকিলেও মৰিম আৰু যদি আমাৰ ভাগ্যত মৃত্যু নাথাকে বা আমাৰ যদি মৰিবলগীয়া দিন নাহে তেতিয়াহ'লে আমি বাহিৰত অসুৰক্ষিত মানে আমি যিকোনো কৰি থাকিলেও আমি হয়তো জীয়াই থাকিব পাৰিম বুলি জঠভৱিষ্যই বাৰে বাৰে কৈ আছিলে গতিকে জঠভৱিষ্যৰ কথা নুশুনি অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতীয়ে ৰাতিয়ে কি কৰিলে নিজৰ নিজৰ পৰিয়াল লৈ আন এখন বিললৈ গুচি গ'ল এতিয়া বিলখনত কোন থাকিল জঠভৱিষ্য আৰু
কিছুমান মাছ থাকিল পিছদিনাখন ৰাতিপুৱা হ'ল ৰাতিপুৱা হওঁতে মাছমৰীয়া কেইজনে কৈছিল নাই যে আমি ৰাতিপুৱা আহি কি কৰিম জাল লৈ আহি গোটেই বিলৰ মাছবোৰ মাৰি লৈ যাম গতিকে যেতিয়া ৰাতিপুৱা হ'ল তেতিয়া মাছমৰীয়া কেইজন আহি কি কৰিলে বিলত জাল পেলাই দিলে আৰু গোটেই বিলখন হুদালি হুদালি তেওঁলোকে কি কৰিলে মাছমৰীয়া কেইজনে মাছ মাৰিলে এতিয়া কোৱাচোন সেই মাছত কোন ফচিব পাৰে সেই জালখনত যে সেই জালত জল ভৱিষ্য আৰু জল ভৱিষ্যৰ লগৰ আন আন মাছবোৰ কি হ'ল সেই জালত বন্দী হ'ল সেই জাল মাৰি লৈ কি কৰিলে মাছমৰীয়া কেইজনে ধৰা ধৰি গুচি গ'ল তেতিয়া কি হ'ল মাছমৰীয়াৰ জালত পৰি জল ভৱিষ্যতৰ মৃত্যু হ'ল আৰু অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতীয়ে উচিত সময়ত উচিত সিদ্ধান্ত লোৱাৰ কাৰণে আনন্দ মনেৰে নিজৰ পৰিয়ালৰ লগত সেই যোনখন বিললৈ গুচি গৈছিল তাতে কি কৰিলে ধুনীয়াকৈ তেওঁলোক থাকিব ল'লে নহয় জানো তোমালোকে বুজি পাইছানে যে জল ভৱিষ্যৰ কিয় মৃত্যু হ'ল আৰু প্ৰত্যুৎপন্নমতী আৰু অনাগত বিধাতা কিয় সুখে শান্তিৰে থাকিব পাৰিলে তোমালোকে ভালদৰে মনোযোগেৰে শুনিছা নহয় গতিকে এতিয়া আমি কি এই যে যদি অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতীৰ কথা যদি জল ভৱিষ্যয় অলপ হ'লেও শুনিলে হয়তো কি নহ'ল হয় জল ভৱিষ্যৰ মৃত্যু নহ'ল হয় এতিয়া তোমালোকে এই পাঠটোৰ পৰা কি বুজি পালা কোৱাচোন যে সাৱধানীৰ মৰণ নাই আমি সদায় কি হৈ থাকিব লাগে সাৱধান হৈ থাকিব লাগে এই কাহিনীটোৰ লগত সংগতি ৰাখি মই তোমালোকক এটা উদাহৰণ ক'ম তোমালোকে ভালকৈ মনোযোগেৰে শুনা এতিয়া তোমালোকে নিশ্চয় জানা যে আমাৰ বিশ্বত এতিয়া কি হৈ আছে কৰোণা ভাইৰাছ বা কোভিড-19 মহামাৰীৰ সন্ত্ৰাস হৈ আছে আছে নাছে গতিকে আমি যদি আমিতো জানোৱেই কি কৰিব লাগে আমি সঘনাই হাত দুখন চাবলৈ ধুব লাগে নহয় জানো আমি বাহিৰত ওলাই গ'লে সামাজিক দূৰত্ব মানি চলিব লাগে মাস্ক মাৰিব লাগে নহয়নে গতিকে আমি যদি জল ভৱিষ্যৰ নিচিনাকৈ যে যি হয় হ'ব এনেকৈ যদি ভাবি আমি কি কৰোঁ বাহিৰলৈ ওলাই গৈ যদি আমি মানুহৰ গাত গাই লাগি থাকোঁ ওচৰা ওচৰিকৈ থাকোঁ সামাজিক দূৰত্ব মানি নচলোঁ বা আমি যদি সঘনাই হাত দুখন চাবোনেৰে ধুই নাথাকোঁ বা আমি চেনিটাইজাৰ ব্যৱহাৰ নকৰোঁ মাস্ক পৰিধান নকৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব জল ভৱিষ্যৰ দৰে আমাৰ বিপদ হ'ব আমি অতি সোনকালে এই ভাইৰাছটোৰ দ্বাৰা সংক্ৰমিত হ'ব পাৰোঁ তোমালোকে আটাই বুজি পালা নিশ্চয়টো গতিকে মই এতিয়া তোমালোকক পৰীক্ষাত আহিব পৰা কিছুমান প্ৰশ্ন দিম তোমালোকে আটাইয়ে নিজৰ নিজৰ বহীত লিখি ল'বা তোমালোকে চাই যাবা 1 নম্বৰ প্ৰশ্ন 3টা মাছৰ কাহিনীত থকা মাছ 3টাৰ নাম কি কি 2 নম্বৰ মাছমৰীয়া কেইজনে কিহেৰে বিলত মাছ মাৰিলে নেক্সটটো চাবা 3 নম্বৰ প্ৰশ্ন মাছমৰীয়া কেইজনৰ কথা শুনি অনাগত বিধাতাই লগৰীয়া মাছবোৰক কি ক'লে 4 নম্বৰ জল ভৱিষ্যয় কিয় মৃত্যুক সাৱটি ল'ব লগা হ'ল তাৰপিছৰ চাবা 5 নম্বৰ প্ৰশ্ন কোনে বিপদৰ কথা নাভাবি আকুৰ কোচ হৈ থাকি মৃত্যুক সাৱটি ল'লে আটাইয়ে তোমালোকে প্ৰশ্নখিনি নিজৰ নিজৰ বহীত লিখি ল'লানে এতিয়া এই ভিডিঅ'টো আৰু তোমালোকৰ পাঠ্যপুথিৰ সহায় লৈ তোমালোক আটাইয়ে প্ৰশ্ন উত্তৰখিনি ঘৰত কৰিবা নহয় জানো পিছে আজিলৈ মই তোমালোকৰ আটাইৰে কুশল মংগল কামনা কৰি এই পাঠটিৰ সামৰণি মাৰিছোঁ নমস্কাৰ